পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেল আখলৰ জুতিলৈ। আজি অন্য এটি ৰেচিপি ভিডিঅ' আপোনালোকলৈ আগবঢ়াব লৈছোঁ। কচু বিলাহী কাৰ কাৰ প্ৰিয় বাৰু? মোৰ যে খুবেই প্ৰিয়। আজি মইনো কেনেদৰে কচু আৰু বিলাহীৰ লগত মাছৰ জোল অলপ বনালোঁ তাকেই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। তেন্তে আহক আমি আজিৰ ভিডিঅ'টোলৈ আগবাঢ়োঁ। প্ৰথমে মই কচুখিনি ভালদৰে ধুই বাকলি গুচাই পুনৰ চাফা কৰি ল'লোঁ। এতিয়া কচুখিনি এগিলাচ পানী দি মই কুকাৰত 2টা চিটি মাৰি বইল কৰি ল'লোঁ। প্ৰথমে কেৰাহীখন পাতি লৈ মই মাছখিনি ফ্ৰাই কৰি ল'লোঁ। মাছ ভাজি থোৱা তেলখিনিতে মই মিডিয়াম চাইজৰ পিঁয়াজ এটা কাটি দিলোঁ। মই কেৰাহীটো চেঞ্জ কৰি ল'লোঁ পিছত। লগতে এতিয়া জোখমতে মই নিমখ দি দিছোঁ। খুন্দি থোৱা নহৰুখিনি লগতে কেঁচা জলকীয়া 4টা দি অলপ ভাজি লৈছোঁ। মই টেঙা তৰকাৰীত আদা ব্যৱহাৰ নকৰোঁ, সেয়েহে আদা দিয়া নাই। এতিয়া মই জিৰা গুড়ি 1 চামুচ আৰু হালধি গুড়ি জোখমতে দি অলপ ভাজি ল'লোঁ। কিছু সময় ভাজি লোৱাৰ পিছত কাটি থোৱা বিলাহী 4টাও দি অলপ সময় ভাজি লৈছোঁ। বিলাহীখিনি ভালদৰে গলি যোৱাত এতিয়া বইল কৰি থোৱা কচুখিনি দি হাই ফ্লেমত পুনৰ প্ৰায় 5-6 মিনিটমানৰ বাবে ভাজি থাকিলোঁ। এনেদৰে ভাজি ল'লে খাবলৈ বৰ সোৱাদ হয়। ভাজি হোৱাৰ পিছত কচু বইল কৰা পানীখিনিও মই ইয়াতে দি কিছু উতল আহিবলৈ দিলোঁ। কিছু সময় উতলাৰ পিছত এতিয়া মই ফ্ৰাই কৰি থোৱা মাছখিনিও দি ভালদৰে পুনৰ উতলিবলৈ ৰাখি দিলোঁ। গেছটো মই হাই ফ্লেমত ৰাখি থৈছোঁ। প্ৰায় 6-7 মিনিটমান ভালদৰে হাই ফ্লেমত উতলোৱাৰ পিছত এয়া আমাৰ কচু বিলাহী আৰু মাছৰ তৰকাৰী ৰেডি হৈ গ'ল। মই প্ৰায়ে এনেদৰে সহজতে কম সময়তে হোৱাকৈ কচু আৰু বিলাহীৰ লগত মাছ ৰান্ধি খাওঁ। আপোনালোকেও কেনেদৰে খাই জনাবচোন আৰু মোৰ এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব যদি এনেদৰে কেতিয়াও ৰান্ধি খোৱা নাই।
মোৰ এই ৰেচিপি ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে তেন্তে লাইক এটা কৰি দিব লগতে কমেন্ট কৰিও জনাব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব লগতে আমাৰ চেনেলত নতুনকৈ অহাসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল বুটনটো টিপি দিবলৈ নাপাহৰিব পুনৰ অন্য এটি ৰেচিপি ভিডিঅ'ৰে আমাৰ নেক্সট ভিডিঅ'ত লগ পাম আজিলৈ আহিছোঁ ধন্যবাদ